Christmas ba Bordinor hoise Jesus Christor Jonmodin. Pray Christopurbe Tinisonot. Jesus Jonmo Bethlehem Nogorot hoisil. G Nogor Jerusalemor Sahoropora 2 kilometer Durotase. Christor Onogami Hokole Christor Onogami Hokolor Bissah Mote. Jesus Christo Isorasil. তেও মানৰূপ ধাৰণ কৰি এই ধৰণিত অবতীৰ্ণ হল পবিত্ৰ আত্মাৰ হক্তৰে কুমাৰী মৰিয়মে ঈশ্বৰৰ পুত্ৰ যীশুক গৰ্ভধাৰণ কৰিলে সময় পূৰ্ণ হলত মৰিয়মে এটা গোহালিত যীশুক জন্ম দিলে যীশুৱে মানৱজাতিৰ বাবে শান্তিৰ বাতৰি আনিলে এই বাতৰি স্বৰ্গদূতৰ যোগেদি সৰ্বপ্ৰথমে মেৰ ৰক্ষা বেলাকক এইদৰে জনোৱা হল উৰ্দলোকক ঈশ্বৰৰ মহিমা আৰু পৃথিৱী তেওঁৰ প্ৰীতিৰ পাত্ৰ লোকসকললৈ শান্তি এই শান্তি আমাৰ অন্তৰত আৰু সমাজত বিৰাজমান হ'ব যেতিয়া মানুহবিলাকে তেওঁলোকৰ পাপৰ পৰা মুক্তি লাভ কৰিব যীশুখ্ৰীষ্ট মানৱজাতিক পাপৰ পৰা উদ্ধাৰ কৰিবলৈ আহিছিল সেই কাৰণে তেওঁ ক্ৰোচত প্ৰাণ ত্যাগ কৰি মৃত্যুৰ পৰা পুনৰ জীৱ উঠিলে সন্ত পৌলে কৈছে ঈশ্বৰে এতিয়া তোমালোকক খ্ৰীষ্টে হৈতে জিয়ালে ঈশ্বৰে আমাৰ সকলো পাপ ক্ষমা কৰিলে ঈশ্বৰ আৰু মানুহৰ বিৰুদ্ধে কৰা পাপে সমাজত মানুহৰ মাজত বিভাজন শত্ৰুতা আৰু ঘৃণা উৎপন্ন কৰে মানৱ সমাজত একতা বা ভাতৃত্ব স্থাপন কৰিবলৈ যীশুৱে পৰস্পৰৰ প্ৰেমৰ কথা ঘোষণা কৰিছিল তেওঁ কৈছিল মই তোমালোকক এটা নতুন আজ্ঞা দিওঁ তোমালোকে পৰস্পৰে পৰস্পৰক প্ৰেম কৰিবা মই যেনেকৈ তোমালোকক প্ৰেম কৰিলোঁ তোমালোকেও তেনেকৈ পৰস্পৰে পৰস্পৰক প্ৰেম কৰিবা তেওঁ আৰু কৈছিল তোমালোকৰ শত্ৰুবিলাকক প্ৰেম কৰিবা আৰু তোমালোকক তাড়ন কৰাবিলাকৰ নিমিত্তে প্ৰাৰ্থনা কৰিবা যীশুৱে নিজেই এই কথা পালন কৰিছিল তেওঁ নিজৰ মৃত্যুৰ সময়ত এইদৰে প্ৰাৰ্থনা কৰিছিল হে পিতৃ এওঁলোকৰ পাপ ক্ষমা কৰা কাৰণ এওঁলোকে কি কৰিছে তাক নাজানে এতেকে সমাজত আৰু মানুহৰ মাজত শান্তিৰে থাকিবলৈ প্ৰেমৰ বাহিৰে অন্য উপায় নাই আজি আমি যীশুখ্ৰীষ্টৰ জন্মৰ দিনা সকলোৰে সৈতে প্ৰেমেৰে থাকিবলৈ সিদ্ধান্ত লওঁক আমি যদি সকলোৰে সৈতে প্ৰেমেৰে থাকিম তেন্তে সমস্ত সৃষ্টিৰ সৈতেও এটা পৰিয়াল হিচাপে থাকিব পাৰোঁ আজিৰ দিনা যীশুখ্ৰীষ্টত প্ৰেমৰ জন্ম হ'ল সকলোকে মই যীশুৰ জন্মৰ দিনাৰ শুভেচ্ছা জনালোঁ হ'ব খ্ৰীষ্টমাছ